নমস্কাৰ সকলোকে স্বাগতম জনালোঁ মোৰ অন্য এটি ভিডিঅ'লৈ সকলোৰে মংগল কামনা কৰিলোঁ সদায় দেখুওৱাৰ দৰে প্লাণ্টছ কেইটামান নেদেখুৱালে ভাল নালাগে সেয়েহে কেইটামান প্লাণ্টছৰে মোৰ ভিডিঅ'টো প্ৰথম আৰম্ভণি কৰিলোঁ যদিও আজিৰ ভিডিঅ'টো মই প্লাণ্টছৰ ওপৰত ৰখা নাই এটা নতুন চিন্তাধাৰাৰ ওপৰত ভিডিঅ'টো বনাবলৈ গৈ আছোঁ আৰু এইটো নতুন নহয় যথেষ্ট দিনেই হ'ল এই চিন্তাধাৰা জনমানসত প্ৰভাৱ পেলোৱা কিন্তু মই আজি ইয়াৰ ওপৰত এটা ভাবিলোঁ ভিডিঅ' বনাই ৰাখোঁ সকলোৱে ইয়াৰ বিষয়ে জনাটো খুবেই প্ৰয়োজনীয় কথা বুলি মই ভাবোঁ আৰু যদি ভিডিঅ'টো ভাল লাগে লাইক কৰি যাবলৈ নাপাহৰিব আৰু আপুনি যদি মোৰ চেনেলটো প্ৰথমবাৰৰ বাবে চাইছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি যাবলৈ অনুৰোধ কৰিলোঁ আহকচোন তেন্তে আজিৰ এই চিন্তাধাৰাটোৰ বিষয়ে অলপ শুনো এক নতুন জাগৰণ যাৰ নাম হৈছে মিনিমেলিজম ধৰি লওক আপুনি সদায় টকা পইচাৰ পিছত দৌৰি আছে আৰু আপুনি ভাবিছে যে অজস্ৰ টকা পইচা আপোনাৰ জীৱনলৈ আহিলেই আপুনি পৃথিৱীৰ সকলো সুখ কিনিব পাৰিব আপুনি টকাৰ বাবে ইমানেই বলিয়া হৈ পৰিছে যে বৰ্তমান আপোনাৰ হাতত থকা উপভোগ্য সময়খিনিক সম্পদখিনিক আপুনি উপভোগ কৰিবলৈ পাহৰি গৈছে আপুনি প্ৰতিনিয়ত ভাবিছে যে জীৱনৰ সুখ প্ৰাপ্তিৰ বাবে টকা পইচাই সকলো আৰু এনেদৰে ভাবি থাকোঁতে এদিন হঠাৎ আপোনাৰ হাতলৈ অজস্ৰ টকা পইচা আহিছে আপুনি সুখ প্ৰাপ্তিৰ বাবে এটা ডাঙৰ ঘৰ নিৰ্মাণ কৰিছে আপুনি নিত্য নতুন সামগ্ৰী ক্ৰয় কৰিছে এনেকুৱা কৰোঁতে আপোনাৰ জীৱনত হয়তো দুদিনমান সকলো ঠিকেই গৈ আছে আপুনি সুখী অনুভৱ কৰিছে কিন্তু যিমানেই দিন অতিক্ৰম কৰিছে আপুনি তেতিয়া উপলব্ধি কৰিছে যে টকা পইচাই জীৱনৰ সকলো নহয় টকা পইচাই আপোনাক পাৰ্থিৱ সা সম্পত্তি ক্ৰয় কৰাত সহায় কৰিছে যদিও আপুনি মানসিক প্ৰশান্তি লাভ কৰা নাই এইবাৰ আপুনি পলমকৈ হ'লেও উপলব্ধি কৰিছে যে আচলতে সুখী জীৱন জীয়াবলৈ বৃহৎ অট্টালিকাৰ প্ৰয়োজন নাই আপুনি উপলব্ধি কৰিছে যে আপুনি ক্ৰয় কৰা পাৰ্থিৱ সা সম্পত্তিয়ে আপোনাক বেছিদিন সুখ দিব পৰা নাই লাহে লাহে আপোনাৰ এইবোৰৰ পৰা মোহ ভংগ হৈছে লাহে লাহে আপুনি উপলব্ধি কৰিছে যে সুখ প্ৰাপ্তিৰ বাবে আচলতে জীৱনত বৃহৎ অট্টালিকা অথবা অজস্ৰ সা সম্পত্তিৰ প্ৰয়োজন নাই আপুনি উপলব্ধি কৰিছে যে প্ৰকৃততে জীৱনৰ সৰু সৰু কথাবোৰতেই সুখ থাকে এই যে আপুনি পলমকৈ হ'লেও কথাটো উপলব্ধি কৰিছে ইয়াকে সাধাৰণ ভাষাত মিনিমেলিজম বা ন্যূনতম প্ৰয়োজনীয়তা বুলি অভিহিত কৰা হয় বৰ্তমান সময়ত বিশ্বৰ আগশাৰীৰ দেশসমূহৰ যথেষ্ট সংখ্যক লোক এই মিনিমেলিজমৰ প্ৰতি আকৰ্ষিত হোৱা দেখা পোৱা গৈছে এই মিনিমেলিজমৰ দুজন মুখ্য পৃষ্ঠপোষক হ'ল জোশুৱা ফিল্ছ মিলবাৰ্ণ আৰু ৰিয়ান নিক ডেমাছ তেওঁলোকে বৰ্তমানলৈকে প্ৰায় 2 কোটি লোকৰ জীৱন এই আদৰ্শৰ দ্বাৰা সলনি কৰিবলৈ সক্ষম হৈছে মিনিমেলিজমত বিশ্বাস কৰা লোকসকলে জীৱন যাপন কৰিবলৈ অত্যন্ত সাধাৰণ সা সামগ্ৰীৰ ওপৰত নিৰ্ভৰ কৰে তেওঁলোকে বৃহৎ ঘৰৰ পৰিৱৰ্তে সৰু এটা ঘৰত সুখেৰে জীৱন যাপন কৰিবলৈ ভাল পায় তেওঁলোকে অযথা অপ্ৰয়োজনীয় সামগ্ৰী ক্ৰয় নকৰে মিনিমেলিজমত বিশ্বাস কৰা লোকসকলে প্ৰতিটো সামগ্ৰী ক্ৰয় কৰোঁতে যথেষ্ট বিবেচনা কৰে আৰু যিটো সামগ্ৰী তেওঁলোকৰ জীৱনত নহ'লেই নহয় একমাত্ৰ সেই সামগ্ৰীটোহে ক্ৰয় কৰে তেওঁলোকে অযথা কোনো সামগ্ৰী লগত নাৰাখে তেওঁলোকৰ মতে কম মানেই বেছি মিনিমেলিজমত বিশ্বাসী লোকে অপ্ৰয়োজনীয় অত্যাধিক পাৰ্থিৱ সা সামগ্ৰীসমূহক জীৱনৰ পৰা আঁতৰাই প্ৰয়োজনীয় সাধাৰণ সামগ্ৰীসমূহৰ সৈতে এটা অৰ্থপূৰ্ণ জীৱন অতিবাহিত কৰিব বিচাৰে মিনিমেলিজমত বিশ্বাসী লোকসকলৰ জীৱনত যথেষ্ট যোগাত্মক প্ৰভাৱ পৰিলক্ষিত হোৱা দেখা যায় মিনিমেলিজম বিশ্বাস কৰাৰ অৰ্থ হৈছে আমি আমাৰ জীৱনটোক বৈষয়িক সুখৰ পৰা আঁতৰাই বহল দৃষ্টিভংগীৰে চাবলৈ শিকা মিনিমেলিজমৰ অৰ্থ হৈছে কেনেদৰে এজন মানুহে অতি কম সামগ্ৰীৰ দ্বাৰা সম্পূৰ্ণ সুখী জীৱন উদযাপন কৰিব পাৰে মিনিমেলিজমত বিশ্বাসী লোকে তেওঁলোকৰ জীৱনত থকা অপ্ৰয়োজনীয় সামগ্ৰীবোৰক স্বইচ্ছাৰে পৰিত্যাগ কৰে আৰু অযথা কোনো সামগ্ৰী ক্ৰয় নকৰে মিনিমেলিজমৰ কেইটামান যোগাত্মক দিশ আছে প্ৰথমতে মিনিমেলিজমে মানুহক
অপ্ৰয়োজনীয় সামগ্ৰী সংগ্ৰহ কৰাতকৈ নিজৰ হাতত থকা সামগ্ৰীসমূহৰ দ্বাৰা সুখী জীৱন কটাবলৈ শিকায়। দ্বিতীয়তে, যিহেতু মিনিমেলিজমত বিশ্বাসী লোকে অপ্ৰয়োজনীয় সামগ্ৰী ক্ৰয় নকৰে, সেয়েহে তেওঁলোকৰ নতুন সামগ্ৰী কিনিবলৈ বিশেষ মানসিক চাপত নাথাকে। তৃতীয়তে, কম সামগ্ৰী থকাৰ বাবে সেইবোৰৰ ক্ষয় ক্ষতি বা লোকচানৰ বাবে তেওঁলোকে চিন্তা কৰিবলগীয়া নহয়। চতুৰ্থতে, পাৰ্থিৱ সা সম্পত্তিৰ প্ৰতি যিহেতু মিনিমেলিজমত বিশ্বাসী লোকে খাবাথুৰি খাব নালাগে, সেয়ে তেওঁলোকে বেলেগ কোনো গুৰুত্বপূৰ্ণ বিষয়ত মনোনিৱেশ কৰিব পাৰে। পঞ্চমতে, বেছি সামগ্ৰী ক্ৰয় নকৰাৰ অৰ্থ হৈছে বেছি টকা সঞ্চয়। ইয়াৰ ফলত অযথা টকা পইচাৰ বাবে চিন্তা কৰিবলগীয়া নহয়। এক কথাত ক'বলৈ গ'লে মিনিমেলিজমৰ যথেষ্ট যোগাত্মক দিশ আছে। সেয়ে হয়তো বহুলোকে মিনিমেলিজমক আঁকোৱালি লৈছে আৰু ইয়াৰ ফলত মিনিমেলিজমক লৈ বহু দেশত জনজাগৰণৰ সৃষ্টি হৈছে।